নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাজ্যখনৰ বাবে ৰাতিপুৱাৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ। আজি হৈছে 6 অক্টোবৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব। এই মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ। এবাৰ জেলৰ পৰা ওলাই আহিছে চুকুৰ আলী। সদায় সামাজিক মাধ্যমত চৰ্চিত চুকুৰ আলীক নিশ্চয় আপুনি চিনি পাইছে। চুকুৰ আলী 21 দিনৰ পিছত জেলৰ পৰা ওলাই আহিছে। জেলৰ পৰা ওলাই চুকুৰ আলীয়ে কেইবাটাও ডাঙৰ মন্তব্য কৰিছে। 21 দিনৰ পিছত জেলৰ পৰা ওলাল চুকুৰ আলী। জেলৰ পৰা ওলাই ইংৰাজীতে সকলোকে ধন্যবাদ জনাইছে চুকুৰ আলীয়ে। কংগ্ৰেছ আৰু ইউডিএফৰ ষড়যন্ত্ৰৰ বলি হৈ চুকুৰ আলী হেনো জেলত সোমাইছে বুলি তেওঁ ডাঙৰ মন্তব্য কৰিছে। আগন্তুক লোকসভা নিৰ্বাচনত অগপৰ পৰা টিকট পাব চুকুৰ আলীয়ে বুলি তেওঁ মন্তব্য কৰিছে। চুকুৰ আলীৰ টিকট পোৱা ফাইনেল হৈ থকাৰ বাবেই ষড়যন্ত্ৰ কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে চুকুৰ আলীয়ে। আৰু 21 দিনৰ পিছত জেলৰ পৰা ওলাল চুকুৰ আলী। আৰু চুকুৰ আলী জেলৰ পৰা ওলাইয়েই এনেধৰণে অভিযোগ উত্থাপন কৰিছে। চুকুৰ আলীয়ে কৈছে টিকট পোৱা যেতিয়া ফাইনেল হৈছে তেতিয়া ষড়যন্ত্ৰৰ বলি হৈছে তেওঁ। আগন্তুক লোকসভা নিৰ্বাচনত অগপৰ পৰা টিকট পাব চুকুৰ আলীয়ে। আৰু নিশ্চিত হোৱাৰ লগে লগে ষড়যন্ত্ৰৰ বলি হৈছে চুকুৰ আলী। আৰু এটা ডাঙৰ খবৰ হৈছে এইবাৰ ঘৰ এৰি বাহিৰলৈ ওলাই নাহিব। গুৱাহাটীৰ চৌদিশে এতিয়া বান পৰিস্থিতি পৰিৱৰ্তিত। ঘৰ এৰি গুৱাহাটীত বাহিৰলৈ নাহিব আজি, কিয়নো চৌদিশে কেৱল পানী আৰু পানী। প্ৰথমে আপোনালোকক কেইটামান দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিছো। এয়া চাওক গুৱাহাটীৰ জু ৰোড GS ৰোডৰ অৱস্থা। চৌদিশে কেৱল পানী আৰু পানী। পানীৰ মাজেদি এইদৰে বাহন আগবাঢ়িছে। এয়া চাওক আপোনালোকে দৃশ্যাংশ দেখি অনুমান কৰিব পাৰিব যিটো সময়ত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই গুৱাহাটীক স্মাৰ্ট চিটি হিচাপে দাবী কৰি আৰু সেই সময়তে মাত্ৰ এজাক বৰষুণৰ পিছতে এনেধৰণৰ অৱস্থাৰ সৃষ্টি হয় গুৱাহাটীৰ মাজমজিয়াত। আৰু ইয়াত আপোনালোকে দেখিবলৈ পাইছে ৰাস্তাত একাঠু পৰ্যন্ত পানী, লেতেৰা পানী, নলা নৰ্দমাৰ পানী ওলাই আহিছে। আৰু সেই পানীৰ মাজেদি জনতাই যাতায়াত কৰিব লগা হৈছে। চৌদিশে কেৱল পানী আৰু পানী। নিশাৰ মুখলধাৰ বৰষুণৰ ফলত গুৱাহাটীৰ বিস্তীৰ্ণ অঞ্চল পুনৰ কৃত্ৰিম বানপানীৰ কবলত পৰিছে। ঠায়ে ঠায়ে বন্ধ হৈ পৰিছে যাতায়াত ব্যৱস্থা। এনে কৃত্ৰিম বানৰ বাবেই বন্ধ ঘোষণা কৰা হৈছে বহু শিক্ষানুষ্ঠান। বিশেষকৈ গুৱাহাটীৰ অনিল নগৰ, নবীন নগৰ, চানমাৰী, দাঁতি কাষৰীয়া সম্পূৰ্ণ অঞ্চল এতিয়া জলমগ্ন হৈ পৰিছে। ইয়াৰ উপৰিও VIP পথৰ লগতে পাছৰ কুৱেৰী, বৰবাৰীৰ বিভিন্ন স্থান এতিয়া প্লাবিত হৈ পৰিছে। আজি বৰুৱা ৰোডত এককাল পৰ্যন্ত পানী পৰিলক্ষিত হৈছে। এয়া স্মাৰ্ট চিটিৰ অৱস্থা। দৃশ্য দেখিলে অনুমান কৰিব পাৰিব যিটো সময়ত চৰকাৰে গুৱাহাটীক এখন স্মাৰ্ট চিটি হিচাপে, ক্লিন চিটি হিচাপে দাবী কৰিছে আৰু সেই ক্লিন চিটি হিচাপে বনাবলৈ আপ্ৰাণ চেষ্টা কৰি আছে। সেইটো সময়ত গুৱাহাটী মহানগৰীৰ অৱস্থা এনেধৰণে হয়। মাত্ৰ এজাক বৰষুণ দিয়াৰ পিছতে এনে অৱস্থাৰ সূচনা হয় গুৱাহাটী মহানগৰীত। জু ৰোডত প্ৰায় অব্যাহত আছে, ব্যাহত হৈ পৰিছে যাতায়াত ব্যৱস্থা। আন এক ডাঙৰ খবৰ হৈছে বিদ্যুৎ মাচুল ৰাজ্যত বৃদ্ধি পাইছে। তিনিচুকীয়া জিলা কংগ্ৰেছৰ বিক্ষোভ প্ৰদৰ্শন। এই মুহূৰ্তত জনাই আছো এটা ব্ৰেকিং নিউজ। বিদ্যুৎ মাচুল বৃদ্ধিৰ প্ৰতিবাদত বৃহস্পতিবাৰে তিনিচুকীয়া জিলা কংগ্ৰেছে মাকুম পথত থকা অসম শক্তি বিতৰক কোম্পানীৰ কাৰ্যালয়ৰ সন্মুখত এক বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰিছে। শক্তিমন্ত্ৰীৰ লগতে শাসকীয় বিজেপি চৰকাৰৰ বিৰুদ্ধে বিভিন্ন শ্লোগান দিয়া প্ৰতিবাদকাৰীসকলে এই বিক্ষোভ কাৰ্যসূচীৰ যোগেদি অনতি বিলম্বে বিদ্যুৎ মাচুল হ্ৰাস কৰিবলৈ ৰাজ্য চৰকাৰক দাবী জনাইছে। ইফালে প্ৰতিবাদত অংশগ্ৰহণ কৰি জিলা কংগ্ৰেছৰ সভাপতি প্ৰণৱ বৰুৱাই বিজেপি চৰকাৰে হিতাধিকাৰীক সন্তুষ্ট কৰিবলৈ গৈ বিভিন্ন অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি কৰাৰ লগতে সঘনাই বিদ্যুৎ মাচুল বৃদ্ধি কৰি সাধাৰণ জনতাক মাধমাৰ খুদাইছে বুলি মন্তব্য কৰিছে। লগতে কংগ্ৰেছ দল শাসনলৈ আহিলে প্ৰতিটো পৰিয়ালক মাহে 200 ইউনিট বিদ্যুৎ ৰেহাই দিব বুলি প্ৰদেশ কংগ্ৰেছে শপত লোৱাৰ কথা উল্লেখ কৰিছে। আন এক ডাঙৰ খবৰ হৈছে জম্মু কাশ্মীৰৰ ৰাজৌৰি সেনা শিবিৰত সহকৰ্মীৰ ওপৰত গুলীচালনা।
সেনা মেজৰৰ আহত হৈ পৰিছে 6জনকৈ লোক সেনা শিবিৰৰ ভিতৰত কথিতৰ ওপৰত গুলীচালনা কৰাৰ অভিযোগ উত্থাপন হৈছে সেনা বাহিনীৰ এজন মেজৰ পৰ্যায়ৰ বিষয়াই গুলীচালনাৰ উপৰিও গ্ৰেনেড নিক্ষেপ কৰাৰ অভিযোগ উত্থাপন হৈছে বৃহস্পতিবাৰে জম্মু কাশ্মীৰৰ ৰাজৌৰি সেনা শিবিৰত সংঘটিত হৈছে এই ঘটনা সেনাৰ সূত্ৰ অনুসৰি ইয়াৰ ফলত কমেও 6জন আহত হৈছে সেনা শিবিৰত এই ঘটনাক কেন্দ্ৰ কৰি তীব্ৰ উত্তেজনা বিয়পি পৰিছে অৱশ্য এই ঘটনাক লৈ সেনা বাহিনীয়ে মুখ খোলা নাই জানিব পৰা মতে সেনা শিবিৰত দুয়ো পক্ষৰ মাজত তৰ্ক বিতৰ্ক হয় ইয়াৰ পিছত মেজৰ ৰেংকৰ বিষয়াজনে এছল্ট ৰাইফলেৰে গুলীচালনা আৰম্ভ কৰে কেনেবাকৈ বাকী জোৱানবোৰো মেজৰজনক কাবু কৰি কৰায়ত্ব কৰে এই ঘটনা সংঘটিত হৈছে ভাৰতীয় সেনাৰ ৰাষ্ট্ৰীয় ৰাইফলছৰ 48 নম্বৰ বেটেলিয়ন শিবিৰত আন এক ডাঙৰ খবৰ হৈছে পশ্চিম বংগৰ তৃণমূল কংগ্ৰেছৰ সাধাৰণ সম্পাদক অভিষেক বেনাৰ্জীলৈ সমন প্ৰেৰণ কৰিছে বলবৎকাৰী সঞ্চালকালয় ইডিয়ে পশ্চিম বংগত সংঘটিত হোৱা এক শিক্ষক নিযুক্তি কেলেংকাৰীৰ গোচৰৰ ভিত্তিত খুদা পোছাৰ বাবে অভিষেক বেনাৰ্জীক অহা 9 অক্টোবৰত ইডিৰ কাৰ্যালয়ত হাজিৰ হ'বলৈ কয় তদন্তকাৰী সংস্থাটোৱে এগৰাকী বিষয়াই জনোৱা মতে বিদ্যালয়ৰ শিক্ষক নিযুক্তি কেলেংকাৰীৰ অভিযোগৰ ভিত্তিত অহা 9 অক্টোবৰত অভিষেকক আৰু 11 অক্টোবৰত তেওঁৰ পত্নী ৰজিৰাক জেৰা চলোৱা হ'ব দুয়োগৰাকীকে চিজিঅ' কমপ্লেক্সত থকা অসম কাৰ্যালয়ত হাজিৰ হ'বলৈ কোৱা হয় সংস্থাটোৱে বিষয়াগৰাকীয়ে জনোৱা মতে সেই একেটা অভিযোগৰ ভিত্তিতেই সাংসদ অভিষেক বেনাৰ্জীৰ পিতৃ মাতৃকো ইডিৰ কাৰ্যালয়ত হাজিৰ হ'বলৈ কোৱা হৈছিল ইফালে অভিষেক বেনাৰ্জীলৈ অহা ইডিৰ সমনৰ পাছত তৃণমূল কংগ্ৰেছৰ মুখপাত্ৰ কুণাল ঘোষে প্ৰতিক্ৰিয়া ব্যক্ত কৰি কয় যে আমাৰ প্ৰতিবাদী কাৰ্যসূচী বন্ধ কৰাৰ লক্ষ্যৰে প্ৰতিবাদৰ পূৰ্বে অভিষেক বেনাৰ্জীলৈ সমন প্ৰেৰণ কৰা হৈছিল সকলো কৌশল অৱলম্বন কৰি প্ৰতিবাদ ৰোধ কৰিব নোৱাৰাৰ পিছত এতিয়া তেওঁলোকে এনে লেতেৰা কৌশলৰ আশ্ৰয় লৈছে জানিব পৰা মতে যোৱা 2 আৰু 3 অক্টোবৰত তৃণমূল কংগ্ৰেছে ৰাজধানী নতুন দিল্লীত কেন্দ্ৰীয় চৰকাৰৰ বিৰুদ্ধে কৰা এক প্ৰতিবাদত তৃণমূল কংগ্ৰেছৰ নেতাসকলক আটক কৰা হৈছিল আন এটা খবৰ হৈছে এবাৰ প্ৰতিশ্ৰুতি নহয় এবাৰ অগ্নি শপত দিছে কংগ্ৰেছে শাসনলৈ আহিলে 500 টকাত ঘৰুৱা চিলিণ্ডাৰ বিনামূলীয়া গেছ সেৱাৰ শপত লৈ নিৰ্বাচন লৈ খাজু কংগ্ৰেছ এবাৰ কংগ্ৰেছে কৈছে যদি শাসনলৈ আহে তেন্তে এবাৰ অগ্নি শপত লৈছে শাসনলৈ আহিলে 500 টকাত ঘৰুৱা চিলিণ্ডাৰ ৰাজ্যবাসীক প্ৰদান কৰিব বিনামূলীয়া বিজুলী বিনামূলীয়া বাছ সেৱাত শপত লৈছে এবাৰ কংগ্ৰেছে অসমত বিজেপি নীতি খলাবলৈ সংকল্পবদ্ধ হৈছে কংগ্ৰেছ